Welcome to Chess in Assam. My name is Sia. Hello, coach. How can I help you today? Kiba chess position aji jitu study korim ma bisu kiba dekhwa. Stand by, finding new positions. Okay, okay. Position found. Black to play. Ah, black to play. Position to interesting lagise. To last move to white ki dile bishop takes bishop. Okay. Eta এইটো পজিশ্যন এনেকুৱা হৈছে বহুত পিচ এটেকত চলি আছে ৰুকে আছে বিশপ মাৰিব পাৰে বিশপে বিশপ মাৰিব পাৰে কুইনে নাইট মাৰিব পাৰে এটা এটা আৰু এটা ইণ্টাৰেষ্টিং আছে এই হোৱাইট বিশপটো পিন হৈ আছে ব্লেক ৰুকখনে হোৱাইট ৰুকৰ লগত বিশপটো পিন কৰি আছে বিৰাট ইণ্টাৰেষ্টিং পজিশ্যন তো এই পজিশ্যনটোত আমাৰ ওচৰত এটা আছে বিশপ টেক্স বিশপ ৰুক টেক্স বিশপ এইকেইটা চাল বেয়া নহয় এইকেইটা চাল ভাল আছে কিন্তু চবতকৈ ইয়াত বঢ়িয়া চাল কি হ'ব কুইন টেক্স নাই কাৰণটো কি হয় মই দেখাই দিছোঁ এতিয়া বিশপে হোৱাইট বিশপে আমাৰ ব্লেক বিশপটো খাব নোৱাৰে বিকজ যদি খাই আমি কুইনে ৰুকখন খাম নহ'লে বা ৰুকেৰে ৰুকখন খাই দিম তো আমি বেছি পাৱাৰ পাই যাম তাৰ পিছতো হোৱাইট বিশপটো যাবলৈ জেগা নাই তো এইটো এটা ইণ্টাৰেষ্টিং মুভ আছিলে তো হোৱাইটে এইটো দিলে এতিয়া আমি অভিয়াছলি কুইনে বিশপটো মাৰিম চ' বিগিনাৰ্ছসকলক কওঁ ইয়াত আমি বিশপে বিশপটো মাৰি দিওঁ দেখা যায় কেতিয়াবা ৰুকেৰে বিশপ মাৰি দিওঁ কিন্তু মনত থকা কুইনে মাৰিব কেলে কাৰণ ৰুকেৰে কুইনটো এটেক হৈ আছে তো কুইন টেক্স বিশপ অ'কে সিয়া পজিশ্যন চল্ভ নেক্সট পজিশ্যন প্লিজ ষ্টেণ্ড বাই ফাইণ্ডিং নিউ পজিশ্যনছ Position found. White to play. Okay. White to play. Moya yet black or pura pieces advantage to pura dekha goise. Rook, rook, queen ase plus bishop aru knight extra ase white or logot. Oh, sorry, black or logot. To material advantage of jodi ami jao, eto to definitely ki hoise white or বহুত মাইনাছ হৈ আছে তো আমি ইয়াত এতিয়া কিবা অলপ টেকফুলি কাম কৰিব লাগিব যাতে আমি পজিশ্যনটো ৰিকভাৰ বা গেমখন জিকা পজিশ্যন আনিব পাৰোঁ তো ইয়াত মই এটা আইডিয়া দেখিছোঁ য'ত এটা চেকমেট পজিশ্যন আহে নতুবা পুৰা ব্লেকৰ কিংটোৰ ওপৰত এটেক গুচি যায় তো মই চালটো দি চাওঁ মে বি ডেট ইজ দ্য বেষ্ট মুভ কুইনে ইয়াত চেক দিছোঁ উইথ দ্য ছাপৰ্ট অফ পন এই কিংটো ইয়াত আহিছে কিংটো জি চেভেনলৈ আহিব নোৱাৰে কাৰণ তেতিয়া মই কুইনে ইয়াৰ পৰা চেক দি চেক মেট কৰি দিব পাৰোঁ তো কুইনটো ই চেভেন আহিছে চ' কুইন টেক্স পন এতিয়া এনেই যদি চাবলৈ যায় কি দিব পাৰি ইয়াত আহিব পাৰে কিবা কিবি কৰিব পাৰে তো আমি বিশপটোৱে কুইনে ৰুকখন খাব পাৰোঁ ইয়াৰ পৰা ইয়াত চেক দিব পাৰোঁ বিভিন্ন ধৰণৰ অপশ্যনছ আছে তো অ'কে সিয়া আজিলৈ ক্লাছটো ইয়াতে শেষ কৰিছোঁ থেংক ইউ ফৰ কানেক্টিং উইথ আছ প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব